নিজ বাহনতে বহি থাকক, বহি সিনেমা চাওক। বাহিৰলৈ ওলাই অহাৰ প্ৰয়োজন আৰু নাই, গাড়ীত বহিয়েই সিনেমা চাওক। পাশ্চাত্য দেশত এটা যথেষ্ট প্ৰচলিত প্ৰকল্প ড্ৰাইভ ইন থিয়েটাৰ, য'ত বাহনৰ ভিতৰত বহিয়েই আপুনি আপোনাৰ প্ৰিয়জনৰ সৈতে উপভোগ কৰিব পাৰিব এখন চিনেমা। অৱশ্যে ভাৰতত এনে কনচেপ্ট এতিয়ালৈ মুকলি হোৱা নাই, কিন্তু সুখবৰ এয়াই যে অতি শীঘ্ৰে ভাৰততো ড্ৰাইভ ইন থিয়েটাৰৰ কনচেপ্ট মুকলি কৰা হ'ব। পোনপ্ৰথমে হায়দৰাবাদত ট্ৰায়েল ৰাণত এনে কনচেপ্ট আৰম্ভ হৈছে বাহনৰ ভিতৰৰ পৰাই চিনেমা উপভোগ কৰাৰ দিন। টুইটাৰত ইতিমধ্যে ড্ৰাইভ ইন থিয়েটাৰত গৈ চিনেমা উপভোগ কৰা দৃশ্য সকলোৰে লগত শ্বেয়াৰ কৰিছে একাংশই। হায়দৰাবাদবাসীয়ে নতুন কিবা এটা পাইছে, চিনেমা চোৱাৰ নতুন অভিজ্ঞতা পাইছে, সুখী হায়দৰাবাদবাসী। অতি সোনকালেই অন্য ৰাজ্যলৈও এনে কনচেপ্টৰ আৰম্ভণি হ'ব বুলি আশা কৰিছে টুইটাৰত একাংশই। নিউজ ডেস্ক, টাইম 8।